বিৰাটে জিনিছে প্ৰতিপক্ষ, বিৰাটে জিনিছে হৃদয়। এইবাৰৰ ক্ৰিকেট বিশ্বকাপ এক কথাত বিৰাট বিশ্বকাপ। এইবাৰৰ বিশ্বকাপত ইটোৰ পিছত সিটো অভিলেখৰ গৰাকী হৈছে বিৰাট কোহলি। এদিনীয়া ক্ৰিকেটত পঞ্চাছটা শতক অৰ্জনৰ ঐতিহাসিক অভিলেখৰ অধিকাৰী হ'ল বিৰাট কোহলি। কোহলিয়ে ভংগ কৰিলে ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰৰ অভিলেখ। শচীন তেণ্ডুলকাৰে এদিনীয়া ক্ৰিকেটত কৰিছিল 49টা শতক। শচীনৰ গৃহভূমি মুম্বাইৰ ৱাংখেৰে ষ্টেডিয়ামত কোহলিয়ে নিউজিলেণ্ডৰ বিৰুদ্ধে 100 ৰান কৰি গৰাকী হ'ল এদিনীয়া ক্ৰিকেটত 50টা শতকৰ 113টা বলত 117 ৰান কৰি এই অভিলেখ গঢ়ে কোহলিয়ে। উল্লেখযোগ্য যে কোহলি আৰু শচীন তেণ্ডুলকাৰৰ পিছতে 31টা শতকৰে সৰ্বাধিক শতকৰ তালিকাত তৃতীয় স্থানত আছে হিটমেন ৰোহিত শৰ্মা। ৰোহিতৰ পিছতে 30টা শতকৰে চতুৰ্থ স্থানত আছে অষ্ট্ৰেলিয়াৰ প্ৰাক্তন অধিনায়ক ৰিকি পণ্টিং। 50টা শতক অৰ্জনৰ পিছতে খেলপথাৰৰ পৰাই শচীনলৈ অভিবাদন জনালে বিৰাট কোহলিয়ে। ইফালে অভিলেখ ভংগৰ পাছতে টুইট কৰি শচীনে স্মৰণ কৰিলে বিৰাটে ভাৰতীয় দলৰ অংশলৈ ড্ৰেছিং ৰুমত প্ৰৱেশ কৰা দিনটোৰ কথা। টুইটত ক্ৰিকেটৰ ভগৱানে লিখিছে, প্ৰথমবাৰ ভাৰতীয় ড্ৰেছিং ৰুমত তোমাক লগ পোৱাৰ সময়ত দলৰ সতীৰ্থই প্ৰেংক কৰি মোৰ ভৰি চুবলৈ বাধ্য কৰাইছিল। তেতিয়া মই হাঁহি ৰখাব পৰা নাছিলোঁ, কিন্তু কিছুদিনৰ ভিতৰতে তুমি খেলেৰে মোৰ হৃদয় চুবলৈ সক্ষম হৈছিলা। আজি মই বহুত সুখী। সেই সৰু ল'ৰাটো আজি ডাঙৰ হৈ বিৰাট খেলুৱৈলৈ পৰিণত হৈছে। 50টা শতকৰে ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰৰ ৰেকৰ্ড ভংগ কৰা বিৰাট কোহলিক টুইটেৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰো অভিনন্দন। 50টা শতক অৰ্জন কৰাৰ পাছত কোহলিয়ে প্ৰমাণ কৰিলে নিজৰ কৃতিত্ব। এই অভিলেখেৰে বিৰাট কোহলিয়ে পুনৰবাৰ প্ৰমাণ কৰিলে খেলুৱৈ হিচাপে নিজৰ প্ৰতিভা। কোহলিয়ে নিজৰ খেলেৰে ভৱিষ্যত প্ৰজন্মৰ বাবে দেখুৱাই থৈ গ'ল এক বিৰাট আদৰ্শ। আনহাতে 50টা শতকৰ অভিলেখৰ লগতে এখন বিশ্বকাপত সৰ্বাধিক ৰানৰো অভিলেখ গঢ়িলে বিৰাট কোহলিয়ে। চলিত বিশ্বকাপত কোহলিয়ে কৰিছে মুঠ 711 ৰান। বুধবাৰৰ 100 ৰানেৰে এখন বিশ্বকাপত সৰ্বাধিক ৰান সংগ্ৰহ কৰা বেটছমেন হিচাপেও পৰিগণিত হ'ল বিৰাট কোহলি। কোহলিৰ পূৰ্বে 2003 চনৰ বিশ্বকাপত শচীন তেণ্ডুলকাৰে সংগ্ৰহ কৰিছিল 673 ৰান। এখন বিশ্বকাপত 700ৰ অধিক ৰান কৰা প্ৰথম বেটছমেন হৈছে বিৰাট কোহলি। ইয়াৰ লগতে এখন বিশ্বকাপত সৰ্বাধিকবাৰ 50ৰ অধিক ৰানৰ অভিলেখ বিৰাটৰ। চলিত বিশ্বকাপত কোহলিয়ে 8বাৰ 50ৰ অধিক ৰান কৰিবলৈ সক্ষম হৈছে। ইয়াৰ পূৰ্বে শচীন তেণ্ডুলকাৰে 2003ৰ বিশ্বকাপত আৰু বাংলাদেশৰ ছাকিব আল হাছানে 2019ৰ বিশ্বকাপত 7বাৰকৈ 50ৰ অধিক ৰান সংগ্ৰহ কৰিছে। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।